চক আমাৰ এটা বিশেষ সূত্ৰৰ খবৰৰ ভিত্তিত আমি এটা লাভ কৰি তাৰপিছত আমি সেই সংক্ৰান্তে কিছু অনুসন্ধান কৰিছিলোঁ এজন ব্যক্তিয়ে ভুৱা চাৰ্টিফিকেট লৈ আৰু ভুৱা তেওঁ চিকিৎসা চলাই আছে বুলি গম পোৱাৰ পাছত আমি তাইক ভেৰিফিকেশ্যন কৰোঁ আৰু ভেৰিফিকেশ্যন কৰাৰ পিছত যেতিয়া আমি আমি গম পাওঁ যে এই সঁচাকৈ এই ব্যক্তিজনে ভুৱা চিকিৎসাৰ ওপৰত ইয়াত চিকিৎসা চলাই আছে তাৰপিছত তেওঁক আমি যোৱাকালি আমি ব্যক্তিজনক আমি এৰেষ্ট কৰোঁ তেওঁৰ নাম হৈছে পুলক মালাকাৰ ফৰ্টি থ্ৰী ইয়াৰ্ছ তেওঁ বৰ হ'ল বদৰপুৰ শ্ৰীভূমি তেওঁ ইয়াতে এটা স্থানীয় ব্যক্তিগত অনুষ্ঠান এটাত থাকি তেওঁ ভুৱা চিকিৎসা চলাই আছিলে আৰু যেতিয়া আমি তেওঁক সোধ পোছ কৰোঁ সোধ পোছ কালত গম পোৱা গৈছে যে সম্পূৰ্ণৰূপে তেওঁ ভুৱা আৰু কিছুদিনৰ আগতে তেওঁ এনেকুৱা চিকিৎসাৰ অনুষ্ঠানত তেওঁ যোগালী নিচিনা বা যোগালী নিচিনা মানে তেওঁ ফ'ৰ্থ গ্ৰেডৰ কাম কৰিছিলে আৰু তাৰপিছতে তেওঁ ভুৱা তেওঁ ভুৱা চাৰ্টিফিকেট লৈ তেওঁ এটা চিকিৎসা লৈ নিজকে চিকিৎসা চিকিৎসক হিচাপে তেওঁ নিজকে উত্তৰণ কৰে ইয়াৰ ফলত আমি দেখা পাইছোঁ যে তেওঁ যোৱা দুহেজাৰ ষোল্ল চনৰ পৰাই তেওঁ ইয়াত এই ভুৱা চিকিৎসা তেওঁ কৰি আছিলে আৰু লোকসকলক অভুৱা ভৰি তেওঁ টকা পইচা তেওঁ সৰকাইছিলে গতিকে এই সংক্ৰান্তে তেওঁক সোধ পোছ কৰাৰ পাছত এটা আমি মুকলদমা ৰুজু কৰোঁ সদৰ থানাত আৰু মুকলদমাৰ নাম্বাৰ হৈছে ছেভেন এইট ছিক্স পাব্লিক টুৱেণ্টি ফ'ৰ আৰু বি এন এছৰ অধীনত আমি গোটেই ভাৰতীয় ন্যায় সংহিতাৰ আধাৰত আমি কেছটো ৰেজিষ্টাৰ কৰিছোঁ আৰু আমি বৰ্তমান অনুসন্ধান চলাই আছোঁ তেওঁ এজন এটা ভাৰতবৰ্ষৰ এটা ৰিনাউণ্ড আৰু এটা অনুষ্ঠানৰ চিকিৎসা মহাবিদ্যালয় শ্ৰীৰামচন্দ্ৰ ভাঞ্চ চিকিৎসা মহাবিদ্যালয় কটকৰ তেওঁ চাৰ্টিফিকেট তেওঁ ভুৱা চাৰ্টিফিকেটে তাত তেওঁ আমাক দেখুৱাইছে আৰু সেইটো আমি যেতিয়া প্ৰত্যাপন কৰোঁ সেইটো সম্পূৰ্ণৰূপে ভুৱা বুলি প্ৰমাণিত হৈছে আৰু তেওঁ মানুহৰ জীৱনৰ বিপদাপন্ন কৰি তেওঁ এই ভুৱা চিকিৎসা চলাই গৈছিলে এজন ইষ্টিৰ স্ত্ৰীৰোগ বিশেষজ্ঞ হিচাপে গতিকে আমি বৰ্তমান তেওঁক অধিক সোধ পোছ কৰি আছোঁ তেওঁক মাননীয় আদালতত তেওঁক ইতিমধ্যে আমি প্ৰেৰণ কৰোঁ তাৰপাছত তেওঁ আমি আৰক্ষীৰ আমি কাষ্টডীত লৈছোঁ তেওঁ ছদিনৰ কাৰণে মাননীয় আদালতে আমাক প্ৰদান কৰিছে আৰু তেও অধিক তৈঠৰভাৱে আমি তেও ফুটপুষ কৰি আছো আৰু তেওৰ বিৰুদ্ধে যাতে কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপর হৈ আছো আচ্ছা স্যার এই যেটো সার্টিফিকেট তেও বনাইছে এইটো কৰпора বনাইছে কিবা তথ্য লাভ হৈছে নেকি আৰু কি আমি সেই সংগ্ৰাথে আমি এটা অনুসন্ধান চলাই আছো আৰু আমি গম গম্পৰ মতে এটা বিশেষ চক্ৰৰ পৰা তেও হেই সার্টিফিকেটটো ধন দি তেও হেই সার্টিফিকেটটো তেও লাভ কৰিছে আৰু সেই চক্ৰটো বিষয়েও আমি অনুসন্ধান কৰি আছো কাৰণ বৰ্তমান গোটেই বিষয়টো অনুসন্ধানৰ অন্তৰালত আছে গতিকে আমি অধিক তথ্য লাভৰ কাৰণে আমি অনুসন্ধান চলাই গৈছোঁ চক্ৰটো বৰাকৰ হয় নেকি হয় বৰাক ভেলীৰে হয় ইয়াতে তেওঁলোকে এই যি ভুৱা মানে যি চাৰ্টিফিকেট তেওঁলোকে প্ৰদান কৰিছে আৰু ধন এটা মোটা ধনৰ বিনিময়ত তেওঁলোকে প্ৰদান কৰিছে আচ্ছা ছাৰ আৰু এটা বিষয় দেখাইছোঁ যে এনেকুৱা ফেক ডক্টৰৰ বহু অভিযোগ আহি আছে জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা এনেকুৱা ফেক ডক্টৰে বহিব তেওঁলোকৰ বিষয়ে কি ক'ব আপুনি চাওক আমি যি হওক যিবিলাকে আমি য'ত আমি অভিযোগ পাইছোঁ আৰু সেই অভিযোগ পোৱা সকলোবিলাক বিষয়ে আমি চালি জাৰি চাই এনেকুৱা যদি কিবা কোনোবা লোক থাকে যি এনেকুৱা ধৰণৰ মানুহৰ জীৱন বিপদান্ন বিপদাপন্ন কৰি আৰু কৰি এনেকুৱা ভুৱা চিকিৎসা চলাই আছে বা এনেকুৱা ধৰণৰ তেওঁলোকে ব্যৱসায় কৰি আছে তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে তৎপৰ হৈ আছোঁ আৰু যিসকলেই এনেধৰণৰ ভুৱা ডিগ্ৰীধাৰী লোক আছে আৰু তেওঁলোকে মানুহৰ যিসকলৰ ৰোগী আছে যিসকল মানে ডিষ্ট্ৰেছ লোক মানুহ আছে সেইসকলোকে এটা ভুৱা চিকিৎসা প্ৰদান কৰি ধন আৰ্জন কৰা অবৈধ ধন আৰ্জন কৰা যিসকল লোক আছে তেওঁলোকৰ বিৰুদ্ধে আমি খবৰ পোৱাৰ লগে লগে আমি তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা গ্ৰহণ কৰোঁ